কবিতার শিরোনাম নাহরণী, কবি সাইফুল হুসেইন, রচনাকাল 2003 চনৰ 10 ফেব্ৰুৱাৰী। নাহৰণী নাহৰণী নাহৰণী, ৰাশি ৰাশি নাহৰৰ ফুল হালি জালি, আৰু সাঁচিপাতৰ সুবাস মিলি হৈছেহি এটি মিঠা সুৰ সঞ্জীৱনী। নাহৰণী নাহৰণী নাহৰণী, মালিক গোন্ধাই আমোলমোল, ৰেকিব গোন্ধাই চেনিচম্পা ফুল, আজানৰ মধুজংকাৰে মুখৰিত হয় নিতৌ পুৱা গধূলি, দবাশংখৰ ধ্বনি শুৱনি, দূৰণিৰ বতাহত উৰি ফুৰে ৰেলৰ উকিটি, আঘোণৰ পথাৰত হালে জালে ৰ'দ হালধীয়া ধাননি। নাহৰণী নাহৰণী নাহৰণী, অ গৰু গোন্ধোৱা পুৱা গধূলি, সুমধুৰ জিকিৰ জাৰি ভাঁহে ৰিণিকি ৰিণিকি, তাহানিতে গৰু চৰাওঁতে হেলচ নুনি খাবলৈ গৈ ৰূপকথা হৈছিল সুৰুজমুখীৰ স্বপ্ন। সাগৰো শুকাল মানিকো লোকাল, বৰ্তমানত গাঁৱলীয়াই পাহৰি পেলাই নিজৰ অস্তিত্ব, আদি ইতিহাস আৰু সগৌৰৱৰ কথা, তথাপিতো কেঁচা মাটিৰ গোন্ধ এটাই হৃদয়ত আপোন ভাৱ জগাই তোলেহি। সাঁচি কাঠেৰে হিয়া দিয়া নিয়া প্ৰতিটো বাৰিষা খৰালি, নাহৰণীবাসীৰ সহজ সৰল জীৱন শৈলী। নাহৰণী নাহৰণী নাহৰণী, প্ৰিয় আপুনিও আহিবচোন এবাৰ, নাহৰ ফুলৰ বতৰত সাজি কাচি আমাৰ গাঁৱৰ ধূলিৰ গোন্ধত পৰি, নাঙলৰ শিৰলোত সৃষ্টিৰ বীজ সিঁচি গাঁৱলীয়া বাটেৰে আপোন ঘাটেৰে জগত সভালৈ যোৱাৰ বাট দেখুৱাবহি।